বিশ্বনাথ নগৰৰ ইউকো বেংকৰ সন্মুখত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বিশ্বনাথ জিলা সমিতিৰ গণ অৱস্থান ধৰ্মঘট কাৰ্যসূচী। বৃহৎ নদী বান্ধ নিৰ্মাণৰ কাম বন্ধৰ দাবীত সংগঠনটোৰ এই প্ৰতিবাদী কাৰ্যসূচী। এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে আছুৱাক ৰাছুকে ধৰি আন আন জাতীয় দল সংগঠন। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এটা কথা অনুভৱ কৰিছিল যে আমাক নদী বান্ধ লাগিব, কিন্তু বৃহৎ নদী বান্ধ নালাগে। কাৰণ বৃহৎ নদী বান্ধে এটা সময়ত, যদি এই সময়ত ৰাইজৰ কিছু ক্ষেত্ৰত, শক্তিৰ ক্ষেত্ৰত যদি সুবিধা হয়, ভৱিষ্যতে কিন্তু সি ধ্বংসলীলা কৰিব। এই কথা মানে আশংকা কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি আহিছিল। আৰু এই সময়ত দেখা গৈছে স্বাভাৱিক বৰষুণৰ ফলত যিটো NHPCৰ প্ৰকল্পৰ গাৰ্ড ৱালৰ ওপৰেদি পানী গৈছে বা প্ৰতিৰক্ষামূলক যিখিনি ৱাল আছিল সেইখিনি নষ্ট হৈছে। এই কথাই প্ৰতিপন্ন কৰিছে যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যিটোৰ কাৰণে প্ৰতিবাদ কৰি আহিছিল যে ভৱিষ্যতে ৰাইজৰ ক্ষয় ক্ষতি হ'ব, মানুহৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নাথাকিব। এই কথাই এইবাৰ কিন্তু এই স্বাভাৱিক বৰষুণে যি NHPCৰ ক্ষতি কৰিলে সেইটো প্ৰমাণ কৰিছে। গতিকে এতিয়াও সময় আছে, আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজিৰ এই গণ অৱস্থানৰ জৰিয়তে আমি পুনৰ দাবী উত্থাপন কৰিছোঁ যাতে বৃহৎ নদী বান্ধ বন্ধ কৰক আৰু তাৰ বিপৰীতে লাগিলে ক্ষুদ্ৰ নদী বান্ধ কৰি ৰাইজৰ উন্নয়ন কৰক। এই NHPCৰ যি নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে তাৰে আমি তীব্ৰ বিৰুদ্ধাচৰণ কৰি আছোঁ। কাৰণ অলপতে যোৱা এই শেহতীয়াভাৱে যি ভদীয়া বানপানী হৈছিলে তাতেই বৃহৎ ফাটমেলা দেখা গৈছে। গতিকে যদিহে বৰষুণৰ পৰিমাণ বেছি হয় তেনেহ'লে মাত্ৰ 5 মিনিটৰ ভিতৰতে লখিমপুৰ জিলা, ধেমাজি জিলা আৰু মাজুলী জিলা, শেহতীয়াকৈ আৰু শেষত বিশ্বনাথ জিলা নিমিত্তে শেষ হৈ যাব। সেইকাৰণে এই কথাবিলাক আমি চৰকাৰক বিবেচনা কৰি চাবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু যিহেতু আজি কেইবাবছৰ ধৰি ইয়াৰ পৰা আমি আন্দোলন কৰি আছোঁ, কিন্তু চৰকাৰে কোনো গুৰুত্ব দিয়া নাই। যিহেতু কোভিড মহামাৰীৰ সুযোগ লৈ যোৱা 2000 চনত আৰু বিগত এই 2021 চনতো সুযোগ লৈ নিহাই তেওঁলোকে বিয়াগম NHPCৰ ডাঙৰ ডাঙৰ যতাংশবিলাক, যিবিলাক সঁজুলি আছিলে সেইবোৰ চব পাৰ কৰিছে একমাত্ৰ এই কোভিড মহামাৰীৰ সুযোগ লৈ পেলাই। ইয়াৰে আমি কিন্তু তীব্ৰ বিৰোধাচৰণ কৰিছোঁ আৰু চৰকাৰক যদিহে অনুদিপলমে জীৱনৰ ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা দিব নোৱাৰে তেনেহ'লে আমি অনুদিপলমে কিন্তু ইয়াৰে তীব্ৰ বিৰোধাচৰণ কৰি যাম। আৰু অনাগত দিনত ৰাইজৰ সহযোগত আমি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আন্দোলন অব্যাহত ৰাখিম। ব্যুৰ' ৰিপৰ্ট, অগ্নিগড় নিউজ।